Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Jodi na hoy, mane apuni jodi omanti hoy, tetia hole murai mutu apunar sorno didim, football kheli thakibo. Ei acharjoyonie je doctorok hamukor kholatu hoy abori thakibo khuje kiyo? Mur test koribo loga eku huai nai. আপুনি লড়া হব নে ছোৱালী হব জানিবৰ কাৰণে ধৰিবলৈ দিছিলে ন গুড মৰ্ণিং দাদাইদ Hello, good morning. Oh, band butter. Oh, Dora, that man is going to sing. Mushana Bazaar man is doing it. Bazaar is doing it. What is it? Zani ball again. Hey, can I Amar Ukil butter or not? That is good. Took Mushana put high to say, Aloy. What are you going to do? Manuela, I'm going to play a ball again. Mohola, what do you want? Class 3 boom. এমন করে টেনশন লওয়ার কি দরকার র এজনি এ পাড়ু একেনে কই খট্টু মাইলে তো দেখা নাই আমি কিন্তু আপনাকে কইছু বলি একদম বলবো না র কাক কম গই মই কিন্তু কোলেও বিপদ নকলেও বিপদ হ্যাঁ সেটা তো একদম সত্যি মা কালী আপনাকে আমার একদম নিজর দিদির মতন লাগে সেই জন্য একটু বলছি Toy কোয়ার আগতে হেজনিয়া আহি আখৈ ফুটাই থৈ গলি এই এই কম হবলা দিদি পাৰু দিদি ডাক্তৰৰ সঙ্গে এসব হলে আপোনাৰ তো কিচ্ছু লুস্কান নাই ন চুপ থাক লাভ লোকসানৰ কথা তই কি বুজিবি ডাক্তৰ লড়া তো ভাল কিন্তু তেওঁ ডৰে লড়া তাই তাই নিছিনা সোৱালী এজনী বিয়া কৰোৱাটো উচিত জানো অৱশ্যে পাৰু দিদি দেখাই শুনাই তো ঠিকই আছে কিন্তু একো ঠিক নাই তাই কি সাল সলন গুটে লড়া বিলা করে মুটু ব্যা করি পেলালে আমি শুনছি ডাক্তার সঙ্গে শিলং ফুরবাও গেছে ওই এবু কথা মোর আগত জি কলি অন্য কারু আগত আর নকবি দেই না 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 সত্যি মা কালি আপনাকে আমার খুব ভালো লাগে সেজন্যই তো বলছি আর আপনি কিচ্ছু চিন্তা করব না
দরকার আপনার পেছার বহার ডাক্তার আর পারু যা ইচ্ছা করুক ভাল হইলে তার ভাল বেয়া হইলেও তার বেয়া হব তই মনে মনে থাক নহলে প্রেসার বাহি মোর মূরটু ফাটি যাব এতিয়া আমার এজনীটোর এইবিলাকর একো খবরেই নাই ময়ে কিবা এটা করিব লাগিব তই তো কাম কর মাগো কি যে হইব তুমি দেখুন বহুত ভালকে নাচিছা ফুটি লাগি আছে না নহয় মানে আগতে নাচিছিলো যে সেইকাৰণে মানে বুলবুলি শুনি নহয় নহয় তোমাৰ বহুত মনটো ভাল লাগি আছে কিয় কিয় নহয় মানে আপুনি সংসারখন বড়োৱাৰ কথা কৈছে যে সেইকাৰণে মানে মোৰ মনটো বৰ ভাল লাগি আছে আপুনি ৰেডি হওকচোন মোৰ হলে ৰাতি অকণমান খাই আহি ধুলাই দিলে মুখৰ পৰা সঁচা কথা সৰহকৈ ওলাই আহিব নাই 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 মাৰপিট কৰিব নোৱাৰি উকিলটোৱে আহি আকৌ মোকেই দোষী কৰিব মৰমেৰে চেচনী হাত বোলাই বোলাই বশ কৰিব লাগিব অ' বুচৰাবা অনুপ্ৰাত দেখোন মই উল্টা উল্টা দেখিছোঁ ইহঁতক ট্ৰেইনিং দিছা হয় তোমাৰ দুই জেগা কিন্তু মই উল্টা পুল্টা দেখি আছো ধেত এইবোৰ কৰি থাকোঁতে মুখেৰে মাতি থাকিব নাপায় অৱশ্যে তোমালোকৰ মাষ্টনী বাইদেউকো আজি মই ওলোটা ওলোটাই দেখিছোঁ অ তুমি আকৌ কিয় উল্টা পুল্টা দেখিছা মোক ওলোটা দেখিব লগানো কি হ'ল নহয় মানে তোমালোকৰ মাষ্টনী বাইদেৱে যিমান হাঁহি মাতি থাকে আজি বৰ গহীন দেখিছোঁ বৰ্তা আপুনি অহাৰ কাৰণে সঁচাকেই বৰ ভাল লাগিল মোৰো বহুত ভাল লাগিছে বিশেষকৈ ল'ৰা ছোৱালীবিলাকৰ কাৰণে মোৰ বহুত ভাল লাগিছে আৰু বৰদেউতা মনটো ভাল লাগি থাকিলে বাকী সকলোবোৰ ভালেই থাকে তেতিয়া উল্টাকৈ চালে ভাল লাগে ন কিন্তু কেতিয়াবা ওলোটাকৈ চালে প্ৰকৃত সত্যটো নেদেখি অ উল্টাকৈ চাওঁতে তোমাৰ ভৰিকেইটা ওপৰত থকাহে দেখিছোঁ অ' মোৰ চনাবা তুমি থিয়লনকৈ উল্টাকৈ চোৱাচোন অনবদা ভৰিকেইটা ওপৰত থকা দেখিবা গুডুৱে কোৱা কথাটো উৰাই ওলোটাকৈ চালে সকলোবোৰ ওলোটা দেখা যায় বাৰু তোমালোকে প্ৰেক্টিচ কৰা এক মিনিট উল্টাকৈ চালেতো উল্টা দেখিবই সেইটোকে মোৰ চৰাবাক ইমান দেৰি কিয় বুজাইছা মই কিজানি তোমাতকৈ সৰু বুলি ভাবিছে বাৰু পাছত কথা পাতিম বৰদেউতা আহিছোঁ অঁ ভাল ভাল তোমালোক থাকা অনবদা তোমাক মোতকৈ সৰু বুলি কিয় ভাবিলে এতিয়া সেইবোৰ বাদ দিয়া যোৱা এতিয়া জুৰিয়াক আমি টানাগৈ দৰকাৰ ইমানবোৰ খৰচ কৰা তেনেহলে কেলে কৈছে এজনী ছোৱালীৰ কাৰণে ইমানবোৰ খৰচ কৰাৰ একো প্ৰয়োজন নাই পাহৰি যা তাই হেতেই এইবোৰ শুনিবলৈকে মই আপোনাৰ ওচৰলৈ আহিছিলোঁ বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ অ মাইনু মাইনু অ আছেনে নাই খুজিছ বাইদেউৰ বিয়া পাতিব খুজিছে ন পাতিবি বিয়া ৰহ এজনী বলিয়া কুকুৰে কলিজাত যিটোহে কামোৰ মাৰিছে কি বলিয়া কুকুৰ হয় বলিয়া কুকুৰ কোন আজ কোন আজ কোন কামোৰিলে আপোনাৰ কলিজাটো বুকুত আছে তো হে তেৰি তই চিঞৰ বাখৰ কৰিছ কিয় বলিয়া কুকুৰে কামোৰিলে পেটত বহুত বেজি ল'ব লাগে এইটো কি ধেমালি কথা আপুনি চিন্তা নকৰিব মই আছো তো হে তেৰি তই কথাটো শুনচোন না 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 আপুনি এনেকৈ থিয় নাথাকিব আপুনি বহক না আপনার কলিজে কামুড়িছে তো মই ডক্টরক মাতি আছো রোগ হাই ডাক্তার
এই ডাক্তার ডাক্তার এই গরু এই দুয়ারখন বন্ধটা দেখা নাই তি তেরি দুয়ার বন্ধ ভাবে ডক্টরৰ ৰুমত নিবিচাৰি আপোনাৰ বিছনা তলত বিচাৰিম নেকি চুপ নুবুজাকে কথা কিছুমান নকবি কি হৈছে ইন্দ ইমান হুলস্থুল জানো আইছিত কি হৈছে এ নাই হোৱা এডাল পাগল হৈছে তি তেরি আপোনা কি পগলা কুকুৰে কামৰা নাই কি পগলা কুকুৰে কত কামুলে ও হুল ভাল মই একিদিন কুকুৰ এটা ভুকি থকা শুনি আছিল নহয় কত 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 কামুলে অ কত কামুলে ৰব এ দাদালে ফোনটা কৰো ই মাইনৰ কলি যাত কি তা মানে কামুই বলা উলিয়াল অ হেলো দাদা অ আপুনি কত আছে না না আপুনি হুনকালা আহক বাইদে কুকুৰে কামুলে অ বেগা হক বেগা ইহতে মোৰ মূৰটো সবাই শেষ কৰি পেলাব এতিয়া কি আপোনাৰ মূৰটো কামুৰিছে এই কিটাক একবাৰ মাৰি শেষ কৰি পেলাব লাগিব হেৰো ৰচুন হেৰি কাকুতিনী আপুনি নিমখ পা জালুক লগাইছে নে নাই হেৰি নহয় হে মোক বলিয়া কুকুৰে কামোৰা নাই এইটো কলো এটা সি বুজিলে এটা মূৰ্খটো কৰো বাৰু আচলতে হৈছে কি বাৰু তেন্তে বাইদেউৰ গান ভূত লাগিছে চুপ একদম চুপ তোমাৰ মনটো বেয়া লাগি আছে বুলি যে কৈছিলা অ মনটো বেয়া লাগি আছে কাৰণে কৈছিলো অ তাৰমানে তাৰ কাৰণটো হ'ল তুমি যে বেছি সময় থিয়লন কৰিছিলা সেইকাৰণে চাগে মোৰ বোধেৰে বহুত দেৰি ওলোটাকৈ চাই থকাৰ কাৰণে গাটো বেয়া লাগিছে সেইকাৰণে মনটো বেয়া চাগে কথাটো মই বাকে কৈছো তুমি কৈ আছা কিয় কথাবিলাক মানে উল্টা পুল্টা কৈ দিয়ে ব'লা গুডু আজি আমি এফালে ফুৰিবলৈ যাওঁ অ তুমি মোৰ বাইকৰ বেকত উঠিলা তোমালোক ক'লৈ যোৱা এইটো আমাৰ পাছলৈ কথা নবা ব'লা ব'লা এক মিনিট ৰবা তুমি তোমাৰটো গা বেয়া বুলি কৈছিলা তোমাৰ বাইকত বাগ উঠাব পাৰিবা জানো এ আপোনক চতা মাত চামাছ না নিহিত ইয়ে গুড্ডু ভাৰী পাৰি গা উঠা ঐ কি হ'ল ক'ত কামুৰিলে অলপো সাৱধান হৈ থাকিব নোৱাৰে নে এ নহয় মানে কি নহয় হ'ল নহয় আকৌ টকা এসোপাৰ শ্ৰাদ্ধ কামুৰিলে কেনেকে সৈয়া যাওক আপুনি নিজে সুধি লওকগে মই আহোঁ এ ৰচোন হস্পিটেল নিবলগীয়া হ'লে সহায় কৰিব লাগিব এ মোৰ সময় নাই মই আহিছোঁ দাদা ঐ এওঁ ক'ত ভিতৰত আছে বেছিকৈ বখলিয়াই পেলালে আপুনি অকণমান ধৈৰ্য ধৰকচোন ধৈৰ্য কি ভতুৱা গৰু নেজ নেকি হালোৱাই পকাই থকাৰ দৰে পকাই পকাই চিঞা কৰি পেলাম কিমান ধৈৰ্য ধৰিবি আৰু উহ মোৰ ঘৰতহে এইবোৰ হ'বলৈ পায় একো হোৱা নাই ৰ'ব চাওঁ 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 কোনখন ভৰিত কামুৰিলে একো নহয় মই নহয় নহয় হেৰি আপুনি কি কৰিছে আৰে এইবোৰ আকৌ কি খেলি মেলি খেলি মেলি আপুনিহে কৰিছে চৰি মানে টেনচনতে মুখখন চাবলৈ সময় পোৱা নাই টেনচন থাকিলে এনেকুৱা এখন হয় ময়ো একদিন একলত গাইছো নহয় বুকুত দমনা গৰুৰ পৰা কিয় গাখীৰ খীৰাব লাগে গাইজনী মই দমৰা গৰুটোৰ ওচৰত গাখীৰ খীৰাব গৈছো এক লাত মাৰিছে নহয় চুপ চাওঁ তোমাৰ ভৰিকেইটা দিয়াচোন এতিয়া মোৰ ভৰি চাব নালাগে মোক কুকুৰে কামোৰা নাই নহয় এইটোকহে কামুৰিছিল চাগে জোৰ দোকান ততে এৰি থৈ আহিছো কাষ্টমাৰো উভতাই পঠিয়াইছো ধেমালি পাইছা এতিয়া নিজে কামুৰি বখলিয়াই ল'লেহে হ'ব হ'ব তোমাৰ হোৱা নাইতো ৰক্ষা ঐ তোক কামুৰিছে যদি তই হস্পিটেলত দেখুৱাই আজা উহ ৰক্ষা মই গৈ থাকোঁ শুনকচোন কথা এটা আছে আহকচোন ঐ গালি খাবলৈ মন নাই যদি যা গৈ যা মই টকাটো দিব বুলিয়ে ৰৈ আছিলোঁ দিব ৰ তেৰি টাইমটো একেবাৰে লষ্টিং কৰি পেলালে এইবোৰ শুনিবলৈকে মই আপোনাৰ ওচৰলৈ আহিছিলো তই যদি নামানই তেতিয়াহ'লে যি কৰা কৰিবি মই আকৌ এইখিনি বস্তু হ'লেহে পূজা বাক দিব পাৰিম হ'ব মুঠতে মোক সৰস্বতীক লাগে হে ৰ'ব হে ইয়াক ক'লো কিবা বুজিলে কিবা আচল কথাটো যদি আপুনিও গম পায় আপোনাৰো বুকু হম হমাই যাব ওৰা আচল কথাটোনো কি হে পাৰোৱে আমাৰ তেজ হহি হহি খাইছে কিয় কি হ'ল কিবা এটা ব্যৱস্থা কৰিব লাগিব তাইক তাৰ পৰা আঁতৰ কৰি আনিব লাগিব
হেৰা কথাবোৰ খোলা খুলিকে ক'লে কোৱা নহ'লে মই যাওঁ। দোকানৰ জাপ পেলাই থৈ আহিছোঁ। আপুনি আপোনাৰ দোকানৰ জাপৰ কথা চিন্তা কৰিছে বুজিছোঁ, কিন্তু এই সাক্ষিনীজনীয়ে আমাৰ ভাগ্যৰ জাপ বন্ধ কৰি তলা মাৰিবলৈ ওলাইছে। তাৰমানে পাৰুৱে ডাক্তৰক হাত কৰিলে। তাকেই ক'ব খুজিছাতো, আমি কিবা ঘৰত ছোৱালীৰ দোকান খুলি থৈছোঁ নেকি? মোৰ ছোৱালীনো কিহত খুট আছে? ইমান ভাল ল'ৰাটো হাতৰ পৰা সুৰক্ষিত যাবলৈ দিব নোৱাৰি নহয়। এই পটে চৰিয়ে তাক বোলে শ্বিলঙলৈকো লৈ গৈছিলে, মোক সিদিনা শুনাই থৈ গ'ল নহয়। তাই বোলে এতিয়া হেৰি তাই হেৰি ল'ৰা তাই হেৰি হোৱা মানেতো ডাক্তৰো হেৰি হ'ল। এতিয়া হেৰি ডাক্তৰলৈ তোমাৰ ছোৱালীক বিয়া দিবা জানো? তাতকৈ সিহঁত হেৰিহালকে মিলাই দিয়া। আপোনাৰ দ্বাৰা একো নহ'ব, যাওক আপুনি আপোনাৰ দোকানৰ জাপকে খোলকগৈ। আৰু তুমি তোমাৰ দোকানৰ জাপ খুলি বহি থাকা, এই চব মিছামিছি। এনেকে নহ'ব, শেষ ভৰসাৰ স্থল মোহন বেজ। মোক অহাটো কি ভাবিলে? এইবিলাক হৈছে মানুহৰ জীৱনৰ ভঙা বতা খেল। তাৰ কাৰণে আপোনাক খৰচৰ যোগান ধৰিম নহয়। কিন্তু তাইতো তোক ভাল নাপায়। পালে এনেকৈ আপোনাৰ ওচৰত আহি পেলাই আঁঠু কাঢ়ি থাকোঁ নেকি? সমস্যাটো বৰ গম্ভীৰ। চকু মেলিলেও তাইকে দেখোঁ, চকু মুদিলেও তাইকে দেখোঁ। আৰু আধা মেলা কৈ থাকিলে কি বুজে কয়? তাই অবিহনে মোৰ জীৱনটো একেবাৰে মিছা। কামটো বৰ জটিল। অসম্ভৱটো নহয়। খৰচ কিছু পৰিব, বয় বস্তু কিছু লাগিব। কি কি লাগিব সেইটোৱে কওক। পঠা মাংস 1 কিলো, আলু 3 কিলো, আলু 3 কিলো, মিঠাতেল 1 লিটাৰ, মিঠাতেল 1 লিটাৰ, আৰু চিগাৰেট 1 পেকেট, চিগাৰেট এইবোৰ প্ৰতি শনিবাৰে সন্ধিয়া সময়ত দিব লাগিব, অন্তত এমাহৰ বাবে। তাৰমানে 4টা শনিবাৰে এইবোৰ দিব লাগিব ন? নালাগে, কি দৰকাৰ ইমানবোৰ খৰচ কৰাৰ? তেনেহ'লে কেলৈ কৈছে? এজনী ছোৱালীৰ কাৰণে ইমানবোৰ খৰচ কৰাৰ একো প্ৰয়োজন নাই, পাহৰি যা তাই। এইবোৰ শুনিবলৈকে মই আপোনাৰ ওচৰলৈ আহিছিলোঁ। তই যদি নামানই তেতিয়াহ'লে যি কৰা কৰিবি, মই আকৌ এইখিনি বস্তু হ'লেহে বুজাবাক দিব পাৰিম। হ'ব, মুঠতে মোক সৰস্বতীক লাগে। চা, এইবোৰ কামত মই হাত নিদিওঁ বুলি ভাবিছিলোঁ, কিন্তু তই যেতিয়া ইমান জোৰকৈ লাগিছ, এতিয়াতো আৰু উপায় নাই। মই বাৰু চেষ্টা এটা কৰি চাওঁ। চেষ্টা নহয়, আপুনি মোহিনী বান মাৰক, মুঠতে তাইক মোক লাগে। হ'ব, মই কোৱা মতে তই কৰি যাবি। হ'ব, কৰিম। কাম সেন্দুৰ অকণমানো লাগিব। কাম সেন্দুৰ মনে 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 লাহে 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 শুন। বুঝলি নহয়? বুঝলি। সরু সরু মানুষর সরু সরু কথা, সরু সরু মানুষর হাসি আর ব্যথা, এটুক এটুক কই রংবুর জমা হয় বারু ভঙা উৎসাহরে মেলা। বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, এ বাহ অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।